হেল্ল' ভিৱাৰ্ছ ৱেলকাম টু মাই ক্লাছ আজি আমি আলোচনা কৰিম ধন শ্ৰেণী বিজ্ঞানৰ মূলৰ পৰ্যবেত শ্ৰেণী বিভাজন নাইনটি পিষ্টাৰ প্ৰশ্নৱলী কুৱেশ্যন এনচাৰকেইটা এইট্টি ওৱান আৰু এইট্টি ফাইভৰ কুৱেশ্যন এনচাৰ দিয়া হৈছে আগৰ ভিডিঅ'ত চাই ল'বা ডেছক্ৰিপশ্যনত লিংক দিয়া আছে চাই ল'বা কেছ এক নম্বৰ আধুনিক পৰ্যবেত তালিকাই মেণ্ডেলিবৰ তালিকাত থকা আখুৱাবোৰ কিদৰে দূৰ কৰিছিল উত্তৰ আধুনিক পৰ্যবিত্ত তালিকাই মেণ্ডেলিভৰ পৰ্যব্ত তালিকাত থকা আহতলত দিয়াৰ ধৰণে দূৰ কৰিছিল এক নম্বৰ আধুনিক পৰ্যাপ্ত তালিকা সমস্তানিকৰ সমস্যা দূৰ কৰে কাৰণ সমস্তানিকৰ একেই পাৰমাণৱিক সংখ্যা থাকে দুই নম্বৰ কি আৰ্গন পটাছিয়াম কবাল্ট নিকেল মল্লসমূহৰ ভুল অনুক্ৰম কৰে এতিয়া মোৰ এন্সাৰ হৈ গ'ল দুই নম্বৰ কি কৈছে মেগনেছিয়ামৰ দৰে ৰাসায়নিক বিক্ৰিয়া দেখুৱাব বুলি ভবা দুটা মলৰ নাম লিখা তোমাৰ এই বাচনিৰ বৃত্তি কি উত্তৰ মেগনেছিয়ামৰ দৰে ৰাসায়নিক বিক্ৰিয়া দেখুৱাব বুলি দুটা মলৰ নাম হ'ল কেলচিয়াম আৰু বেৰিয়াম এই মলৰ দুটা বাচনিৰ বৃত্তি হ'ল মেগনেছিয়ামৰ দৰে কেলচিয়াম আৰু বেৰিয়ামৰ বহিৰতম কক্ষত দুটা ইলেক্ট্ৰন আছে মেগনেছিয়াম যিটো শ্ৰেণীৰ মৌল সেই একেটা শ্ৰেণীৰ মৌল কেলচিয়াম আৰু বিৰিয়াম এইটো মোৰ এন্সাৰ হৈ গ'ল তিনি নম্বৰ কি কৈছে নাম লিখা বহিৰতম কক্ষত এটাকৈ ইলেক্ট্ৰন থকা তিনিটা মৌলৰ উত্তৰ বহিৰতম কক্ষত এটাকৈ ইলেক্ট্ৰন থকা তিনিটা মৌলৰ নাম হ'ল লিথিয়াম ছ'ডিয়াম আৰু পটাছিয়াম বিনম্বৰ বহিৰতম কক্ষ দুটাকৈ ইলেক্ট্ৰন থকা দুটা মৌলৰ উত্তৰ বহিতম কক্ষ দুটাকৈ ইলেক্ট্ৰন থকা দুটা মৌলৰ নাম হ'ল বেৰিয়াম আৰু মেগনেছিয়াম চি নম্বৰ কি কৈছে পৰিপূৰ্ণ বহিৰতম কক্ষ থকা তিনিটা মৌলৰ উত্তৰ পৰিপূৰ্ণ বহিৰতম কক্ষ থকা তিনিটা মৌলৰ নাম হ'ল হিলিয়াম নিয়ন আৰু আৰ্গন চাৰ চাৰিৰ এ নম্বৰ কুৱেশ্যনটো লিথিয়াম ছ'ডিয়াম পটাছিয়াম এই আটাইকেইটা ধাতু ইহঁতে পানীৰে সৈতে বিক্ৰিয়া কৰি হাইড্ৰজেন গেছ মুক্ত কৰে এই মৌলকেইটাৰ পৰামাণুৰ কিবা সাদৃশ্য আছেনে উত্তৰ লিথিয়াম ছ'ডিয়াম পটাছিয়াম এই মৌলকেইটা পৰমাণুৰ সাদৃশ্য আছে সাদৃশ্যটো হ'ল লিথিয়াম ছডিয়াম পটাছিয়াম মৌলকেইটা যুজতা ওৱান আৰু এই তিনিটা মৌল এটা ইলেক্ট্ৰন ত্যাগ কৰি ধনাত্মক আয়ন গঠন কৰে এইটো আনচাৰ হৈ গ'ল দুই নম্বৰ কুৱেশ্যন কি কৈছে হিলিয়াম এটা নিষ্ক্ৰিয় গেছ আৰু নিয়নো এটা প্ৰায় নিষ্ক্ৰিয় গেছ ইহঁতৰ পৰমাণুবোৰৰ মাজত কি মিল থকা দেখা যা উত্তৰ হিলিয়াম এটা নিষ্ক্ৰিয় গেছ আৰু নিয়নো এটা প্ৰায় নিষ্ক্ৰিয় গেছ ইহঁতৰ পৰমাণুবোৰৰ মাজত থকা মিলটো হ'ল ইহঁতৰ বহীকূল সম্পূৰ্ণভাৱে পৰিপূৰ্ণ পাঁচ নম্বৰ কুৱেশ্যন কি কৈছে আধুনিক পৰ্যবিত্ত তালিকাত থকা প্রথম দুহুটা মৌলৰ ভিতৰত কোনকেইটা ধাতু উত্তৰ লিথিয়াম আৰু বেৰিলিয়াম ছয় নম্বৰ কুৱেশ্যন কি কৈছে পৰ্যবৃত্ত তালিকাত স্থান বিবেচনা কৰি তলৰ মৌলকেইটাৰ কোনটো আটাইতকৈ বেছি দাঁতৱধৰ্মী হ'ব বুলি অনুমান কৰিবা গেলিয়াম জাৰ্মিনিয়াম আৰ্চেনিক চেলেনিয়াম বেৰিয়াম উত্তৰ বেৰিয়াম আটাইতকৈ বেছি ধাতৱধৰ্মী হ'ব কাৰণ ই পৰ্যাপ্ত তালিকাৰ একেবাৰে বাওঁফালে অৱস্থিত হৈ গ'ল এইটো আমাৰ এন্সাৰ ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা লগতে বেলাইকনটো দবাই দিবা থেংক ইউ ৱাচিং দ্য ভিডিঅ'